শক্তি। পুনৰ স্বাগতম। চিপাঝাৰৰ পুনিয়াত ছিগিল মথাউৰি, চেঙিনেজাৰ গাঁৱত ছিগিল পশ্চিম পাৰৰ মথাউৰিটো, ননৈৰ বাঢ়নী পানীয়ে ছিগিলে 30 ফুট অংশ। ছিগা মথাউৰিৰে হুৰা হুৰে সোমাইছে এতিয়া পানী, বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈছে, হাহাকাৰ কৰিছে বন্যাৰ তয়। চিপাঝাৰৰ পুনিয়াৰ খবৰ, এটা মথাউৰি তাত ছিগি পৰিছে আৰু চেঙিনেজাৰ গাঁৱত এই মথাউৰিটো ছিগি পৰাৰ ফলত বহুকেইখন গাঁও প্লাবিত হৈছে। ননৈৰ বাঢ়নী পানীয়ে ছিগিছে 30 ফুট অংশ আৰু ছিগা মথাউৰিৰে এতিয়া হুৰা হুৰে সোমাইছে পানী, বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈছে, হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাৰ্থসকলে। ডিব্ৰুগড়ত উপস্থিত হৈছে কেন্দ্ৰীয় জলশক্তি মন্ত্ৰী, মোহনবাৰী বিমানবন্দৰত গজেন্দ্ৰ সিং শেখাৱত। হেলিকপ্টাৰৰ সহায়ত পৰ্যবেক্ষণ কৰিব তেওঁ বান পৰিস্থিতি, বুজ ল'ব উজনি অসমৰ শেহতীয়া অৱস্থা। শেখাৱতৰ সৈতে থাকিব মন্ত্ৰী কেশৱ মহন্ত, যিহেতু কালিতেই কেশৱ মহন্তই ঘোষণা কৰিছিল যে আজি কেন্দ্ৰীয় জলশক্তি মন্ত্ৰীগৰাকী আহিব আৰু তেওঁ পৰ্যবেক্ষণ কৰিব বান পৰিস্থিতি। আৰু আজি বতৰ কিছু ফৰকাল, সেয়েহে বান পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে তেওঁলোক ওলাইছে। ডিব্ৰুগড়ত উপস্থিত হৈছে কেন্দ্ৰীয় জলশক্তি মন্ত্ৰীগৰাকী, মোহনবাৰী বিমানবন্দৰত গজেন্দ্ৰ সিং শেখাৱত উপস্থিত হৈছে। হেলিকপ্টাৰৰ সহায়ত তেওঁ পৰ্যবেক্ষণ কৰিব বান পৰিস্থিতিৰ, বুজ ল'ব উজনি অসমৰ শেহতীয়া অৱস্থাৰ। আৰু শেখাৱতৰ সৈতে মন্ত্ৰী কেশৱ মহন্তও উপস্থিত আছে। আন এক ব্ৰেকিং নিউজ, বিচুৱাই দিয়া হৈছে অসম বিধানসভাৰ অধিৱেশন। 26 জুলাইৰ পৰা অনুষ্ঠিত হ'ব অধিৱেশন, বানপানীৰ বাবে অধিৱেশন পিছুৱাই দিয়া হৈছে। এই কথা জনালে অসম বিধানসভাৰ অধ্যক্ষই, 18 জুলাইৰ পৰা অনুষ্ঠিত হোৱাৰ কথা আছিল অধিৱেশন, কিন্তু এতিয়া এই অধিৱেশন অনুষ্ঠিত হ'ব 26 জুলাইৰ পৰা। পিছুৱালে অসম বিধানসভাৰ অধিৱেশন, 26 জুলাইৰ পৰা অনুষ্ঠিত হ'ব অধিৱেশন, বানপানীৰ বাবেই অধিৱেশন পিছুৱাই দিয়া হৈছে। এই কথা জনালে অসম বিধানসভাৰ অধ্যক্ষই, পূৰ্বে 18 জুলাইৰ পৰা অনুষ্ঠিত হোৱাৰ কথা আছিল অধিৱেশন। আৰু এইখিনি মুহূৰ্তত আন এক ব্ৰেকিং নিউজ জনাব বিচাৰিছো। বৰপেটাৰ জিলাৰ বজালিত ছিগিল মথাউৰি, দলৈ গাঁৱত 10 মিটাৰ উটুৱাই নিলে বানপানী। পহুমৰা নৈৰ বানে উটুৱাই নিলে মথাউৰি, পানীৰ তলত কেন্দুগুৰি কৰ্দৈগুৰি পথ। বৰপেটাৰ পৰা আহিছে খবৰ, বজালিত এটা মথাউৰি ছিগিছে, দলৈ গাঁৱত 10 মিটাৰ উটুৱাই নিছে বানে, পহুমৰা নৈৰ বানে উটুৱাই নিছে মথাউৰি, পানীৰ তলত কেন্দুগুৰি আৰু কৰ্দৈগুৰি পথ। মুঠতে সামগ্ৰিকভাৱে ৰাজ্যৰ বান পৰিস্থিতি অধিক জটিল হৈ পৰিছে, যদিও ক'ৰবাত ক'ৰবাত কিছু পৰিমাণে একাংশ লোকে সকাহ লাভ কৰিছে, কিন্তু সামগ্ৰিকভাৱে সৰ্বস্তৰৰ জনতাৰ মাজত এতিয়া হাহাকাৰ অৱস্থা। পোনপটীয়া সম্প্ৰচাৰৰ ইতিমধ্যে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ, কেইবাটাও প্ৰান্তত গৈ বানাক্ৰান্তসকলৰ সৈতে প্ৰশাসনৰ লোকৰ সৈতে কথা পাতিছে আমাৰ সাংবাদিকসকলে, আৰু বিভাগীয় যিসকল মন্ত্ৰী পৰ্যবেক্ষণত গৈছে তেওঁলোকৰ সৈতেও কথা পাতিছে। নীলোৎপল বৰা বৰ্তমান নগাঁৱৰ পৰা লাইভত আছে। নীলোৎপল, নগাঁও জিলাখনৰ কোনটো স্থানত বৰ্তমান আপুনি উপস্থিত আছে, তাত কেনে অৱস্থা? নিশ্চয়কৈ প্ৰাঞ্জল, মই বৰ্তমান উপস্থিত নগাঁও জিলাৰ কাজিৰঙাৰ যি বাগৰিত বৰ্তমান উপস্থিত আছোঁ। মই দেখুৱাইছোঁ কাজিৰঙা অভয়াৰণ্যৰ আমি দৃশ্যাংশ, আজি পুৱাৰ পৰা পোনপটীয়াভাৱে সম্প্ৰচাৰ কৰি আছোঁ। আমি দেখুৱাইছোঁ এখন ৰিজৰ্ট দেখুৱাইছে এই মুহূৰ্তত, যি বানত বুৰ গৈ থকা এখন ৰিজৰ্ট দেখুৱাইছোঁ, কাজিৰঙাৰ বাগৰিৰ এখন ৰিজৰ্ট। আৰু তাৰপাছত হেমন্ত দেখুৱাইছে বৰ্তমান যি বান পৰিস্থিতি, আজি কিছু বান পৰিস্থিতি কিছু উন্নতি ঘটিছে, যি ৰাষ্ট্ৰীয় ঘাইপথ পুৱাৰে পৰা মুকলি কৰা হৈছে, যি ৰাষ্ট্ৰীয় ঘাইপথত গধুৰ যান বাহনৰ চলাচল যি যোৱাকালিৰ পৰা সম্পূৰ্ণ বন্ধ কৰি দিয়া হৈছিলে, কিন্তু বৰ্তমান দেখুৱাই আছোঁ যে অধিকাংশই বৰ্তমান কাজিৰঙা অভয়াৰণ্যৰ অধিকাংশই বানত বুৰ গৈ আছে। বৰ্তমান যি বাগৰি অঞ্চল জনাকীৰ অঞ্চল সম্পূৰ্ণ বানত বুৰ গৈ আছে। দেখুৱাইছোঁ এতিয়াও যথেষ্ট সংখ্যক লোক জলবন্দী হৈ আছে আৰু পথৰ কাষত বৰ্তমান যি আশ্ৰয় গ্ৰহণ কৰিছে বহুসংখ্যক লোকে, কাৰণ মই দেখুৱাইছোঁ, মই কিছু বানাক্ৰান্ত লোকৰ সৈতে কথা দিবলৈ চেষ্টা কৰিম। মই দেখুৱাইছোঁ এইকেইটা পৰিয়ালে বৰ্তমান যি তেওঁলোকৰ ঘৰ বাৰী সম্পূৰ্ণ বানত বুৰ যোৱাৰ বাবে তেওঁলোকে পথৰ কাষত আশ্ৰয় গ্ৰহণ কৰিছে। আৰু কিবা খোৱা বোৱা কিবা পাইছে নে? আহাৰ খোৱা বোৱা পোৱা নাই, একো দিয়া নাই, চৰকাৰৰ পৰা একো দিয়া নাই, একো দিয়া নাই। আৰু ল'ৰা ছোৱালী বেমাৰত পৰি আছে, কালি আহিছিলে হেৰি সেই চাব চেণ্টাৰৰ বাইদেউ দুজন, আহি পেলাই পেটৰ বিষৰ দৰৱ চৰব দি থৈ গৈছে, আজি কৈছে 108 আহিব, আহি পেলাই দৰৱ পাতি দিব, দিয়া নাই। তাৰপিছত দুটা বাচ্চা যেন কেঁচু একদম বেমাৰত ফুৰি আছে জ্বৰ, আজি জকলাবান্ধা লৈ গৈছে, গাড়ীও বন আজি। নিশ্চয় মই কথা ক'ব লাগিব, এইসকল বানাক্ৰান্তই বৰ্তমানলৈকে সাহায্য পোৱা নাই বুলি কৈছে, আৰু তেওঁলোকক যি ধৰণৰ যি শিশু দেখুৱাইছে, মই দুটি শিশু আছে, শিশুৰ খাদ্য পোৱা নাই। আৰু মই তাৰপিছত হেমন্তে দেখুৱাইছে বৰ্তমান যি পৰিৱেশ সম্পূৰ্ণৰূপে ইয়াত বানত যিবোৰ গৈছে, এখন ৰিজৰ্ট দেখুৱাইছে, এখন বিলাসী ৰিজৰ্ট, বৰ্তমান সম্পূৰ্ণৰূপে যিখন বিলাসী ৰিজৰ্ট বানত বুৰ গৈছে, বানৰ বাবে
কাজিরঙাত বর্তমান হাহাকার পরিস্থিতি আৰু প্ৰাঞ্জল আমি এটা কথা কবলৈ পাবি নিউজ 18 অসম নহৈছে আমি বাতৰি পুনৰ সম্প্ৰচাৰ কৰিছিলোঁ কাজিৰঙা আমি সকলো প্ৰান্তৰ পৰা আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আমি নাৱৰে ভিতৰলৈ গৈ আমি তাৰ পৰা দৃশ্য সংগ্ৰহ কৰিছিলোঁ কাজিৰঙাৰ জীৱ জন্তুৰ লগতে কাজিৰঙাৰ যিসকল কাষৰীয় অঞ্চলৰ যিসকল বাসিন্দা আছে তেওঁলোকো ব্যাপকভাৱে সমস্যাৰ সন্মুখীন হৈছে প্ৰাঞ্জল এটা কথা ক'ব লাগিব যি বান এই বান এবাৰ তৃতীয়টো বান বুলি ক'ব লাগিব কাৰণ 1998 চন তাৰপিছতে 2016 চন আৰু বৰ্তমান যি 2019 চনৰ যি বান সেই বানে কিন্তু কাজিৰঙাত ভয়াৱহ বিভীষিকাৰ সৃষ্টি কৰিছে মই কাজিৰঙা অভয়াৰণ্য ভিতৰৰ দৃশ্য দেখাবলৈ মই চেষ্টা কৰিম আমি দেখুৱাইছোঁ কেমেৰা ঢুকি পোৱালৈকে তাৰপিছত হেমন্তে দেখুৱাইছে বৰ্তমান সকলো আপুনি যদি দেখিব পাৰিছে আপুনি যদি দেখিছে কেৱল পানী পানী আৰু পানী বৰ্তমান দেখিবলৈ পোৱা গৈছে যে কাজিৰঙা অভয়াৰণ্যৰ সমগ্ৰ অঞ্চল বানত বুৰ গৈছে আজি কিছু পৰিস্থিতি উন্নতি হৈছে কাৰণ আজি পুৱাৰে পৰা যি ৰাষ্ট্ৰীয় ঘাইপথ মুকলি কৰা হৈছে উজনি নামনিৰ যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈছিলে প্ৰাঞ্জল কিন্তু এই মুহূৰ্তত ভাল খবৰ যে আজি পুৱাৰে পৰা যিহেতু উজনি নামনিৰ যোগাযোগ পুনৰ সুচল হৈছে আজি পুৱাৰে পৰা পানী কিছু কম হোৱাত যি যোগাযোগ বৰ্তমান মুকলি কৰা হৈছে আৰু প্ৰাঞ্জল আপুনি যদি প্ৰত্যক্ষ কৰিছে আজি এই দিনটোৰ বাবে এটা ভাল খবৰ আজি অসমৰ বাবে এটা ভাল খবৰ কাৰণ দেখিবলৈ পোৱা গৈছে কাজিৰঙা এইসমূহ অঞ্চলত কিন্তু আজি পুৱাৰে পৰা ৰ'দ ওলাইছে যেন বৰুণ দেৱতা কিছু যেন তুষ্ট হৈছে বৰুণ দেৱতা যেন স্তব্ধ হৈছে আৰু যদি এনেদৰে বতৰ অব্যাহত থাকে তেনেহ'লে অনাগত তিনি চাৰিদিনত কিন্তু বান পৰিস্থিতিৰ উন্নতি ঘটিব কিন্তু তাৰপিছত কিন্তু আন এটা কথা প্ৰাঞ্জল যিটো আমি সততে দেখিবলৈ পাওঁ যে বান আহে বানে যথেষ্ট মানুহৰ ক্ষতি কৰে বানে বহু মানুহক আশ্ৰয়হীন কৰে যেতিয়া বান পানী শুকায় পানী শুকোৱাৰ পিছত কিন্তু পুনৰ আন এক ভয়াৱহ সংকট দেখা দিয়ে সেইটো হৈছে মহামাৰী আৰু যি বৰ্তমান দেখিবলৈ পোৱা গৈছে এগৰাকী মহিলাই যি ক'লে যে তেওঁলোকে ঔষধ পোৱা নাই সেই কথা কিন্তু চৰকাৰে গুৰুত্ব দিব লাগিব কাৰণ যিহেতু আজি কেন্দ্ৰীয় জলশক্তি মন্ত্ৰীগৰাকী আহিছে ঠিকেই কিন্তু অসমৰ যি ৰাইজ ইতিমধ্যে যি বানত ভূৰ গৈ আছে অসমৰ ৰাইজৰ যি ধৰণৰ যি আলৈ আথানি হৈছে তাৰপিছত পানী শুকোৱাৰ পিছত কিন্তু পুনৰ আন এক সমস্যাই দেখা দিব সেয়া হৈছে মহামাৰীৰ সমস্যা বিভিন্ন প্ৰান্তত যি পানী শুকোৱাৰ পিছত লেতেৰা আৱৰ্জনা বা যি ধৰণৰ ৰোগৰ সৃষ্টি হয় সেই ৰোগেও যথেষ্ট বানাক্ৰান্তসকলক বিপদত পেলায় আৰু বৰ্তমান কাজিৰঙাৰ যি পৰিস্থিতি সেই পৰিস্থিতি আমি নিউজ 18 অসম নৰ্থ ইষ্টে সকলোতকৈ আগত বিস্তৰভাৱে আমি দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ আৰু বৰ্তমান আমি দেখুৱাই আছোঁ কাজিৰঙাৰ বাগৰিৰ পৰা বাগৰিত বৰ্তমান ৰাইজৰ হাহাকাৰ অৱস্থা আৰু বৰ্তমান আজি কিছু পৰিস্থিতি উন্নত হৈছে আজি বান কিছু কমিছে পানী কিছু কমিছে কালিতকৈ আজি পানী কিছু কমিছে যাৰ পৰিৱেশে সকলোৱে আশা কৰিছে যে শীঘ্ৰে মহাবাহুৰে সংহাৰ নাইকিয়া হ'ব মহাবাহু ক্ষান্ত হ'ব মহাবাহু অসমৰ ৰাইজৰ পৰা তুষ্ট হ'ব আৰু সকলোৱে আশা কৰিছে শীঘ্ৰে অসমৰ পৰিস্থিতি উন্নতি ঘটিব প্ৰাঞ্জল ধন্যবাদ সুনীল উৎপল বৰা আনফালে শোণিতপুৰৰ বৰচলাটো মথাউৰি গড়কাপ্তানি পথত বানাক্ৰান্তৰ হাহাকাৰ অৱস্থা অনিদ্ৰা অনাহাৰে দিন পাৰ কৰিছে শ শ বন্যাত্তৰ উল্লেখযোগ্য যে শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ প্ৰায় 20খনতকৈও অধিক গাঁও ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত ডুব গৈছে বচাশিমলু চিতলমাৰী ফটাশিমলু তেলিয়াগাঁও লগতে গৰুডোবা তৰাশিঙৰিৰ শ শ পৰিয়াল গৃহহীন হৈ পৰিছে বৰচলাৰ বচাশিমলু চিতলমাৰীৰ বানাক্ৰান্ত এতিয়া প্ৰশাসনে স্থাপন কৰা শিবিৰ আদিত আশ্ৰয় গ্ৰহণ কৰিছে এই আশ্ৰয় শিবিৰসমূহত এতিয়া খাদ্যৰ বাবে হাহাকাৰ কৰিছে বানাক্ৰান্তসকলে চকুৰ সন্মুখতেই ঘৰ দুৱাৰ সা সামগ্ৰী পশুধন হেৰুৱাই এতিয়া চকুলোটুকি মথাউৰিতেই বানাক্ৰান্তসকলে অনাহাৰে পাৰ কৰিবলগীয়া হৈছে কিন্তু দুৰ্ভাগ্যজনক বিষয় যে চৰকাৰ প্ৰশাসনে বৰ্তমানলৈকে কোনো ধৰণৰ খাদ্য যোগান নধৰাত দিক বিদিক হেৰুৱাইছে এইসকল দুৰ্ভাগ্য